ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গৰিষ্ঠ সাধাৰণ উৎপাদক উলিয়াব লাগে 867 আৰু 255 867 and 255 প্ৰথমতে আমি চাম এই সংখ্যা দুটাৰ মাজত কোনটো ডাঙৰ 867 to 255 তকৈ ডাঙৰ এতিয়া A equal BQ plus R এই ফৰ্মটোত আমি লিখিব পাৰিম কৰিব লাগিব এতিয়া A টো হ'ব এই ডাঙৰ সংখ্যাটো B টো হ'ব এটো B এটো ৰিমাইন্ডাৰটো যেতিয়ালৈকে শূন্য নহ'ব তেতিয়ালৈকে আমি এটো হৰণ কৰিয়ে থাকিম স্টেপ এই প্ৰসেসটো কলন বিধিটো ব্যৱহাৰ কৰিয়ে থাকিম প্ৰথম স্টেপত হ'ব স্টেপ 1 প্ৰথম স্টেপত আছে এই ডাঙৰটো 867 to এনেকুৱা কৰিম 867 to সৰুটোৱে হৰণ কৰিম এটো তিনিবাৰ যাব তিনিবাৰ গলে 7 6 5 হ'ব 7 5 গল 2 6 0 8 7 গল 1 এটা আমি এৰে লিখিম 255 এটো AB2 ভাজকটো তাৰ পিছত Q এটো 3 প্লাস বাকি যিমান থাকিলে এটো 102 এতিয়া আকৌ আমি এটো ডাঙৰ এটোতকে ডাঙৰ হৈ গল এটো ইয়াত আনি আকৌ হৰণ কৰিম 255 102 এ 255 ক দুবাৰ গলে হ'ব 2 দুগুণ 4 9 2 গুণ 2 হৰণ কৰিলে 1 5 51 হ'ব তো আমি এনেকৈ লিখিম স্টেপ 2 ইয়াত এই হ'ব 255 সমান যি হৰণ কৰিছিলো আমি ভাজকটো 102 ভাগফল 2 বাকি থাকিলে 51 এতিয়া আকৌ 51 টোৱে এইটো 2 এটো যাব ডাইৰেক্ট দুবাৰ যাব দুবাৰ গলে 2 এগুণ 2 5 দুগুণ 10 এতিয়া বিক কৰিলে 0 পাম তো স্টেপ 3 তে এটো শেষ হ'ল স্টেপ 3 ত আমি লিখিম 102 মান ভাজক 51 ভাগফল 2 বাকি হৈ যাব 0 এটা যিটো স্টেপত ভাজকে হৰণ কৰিলে বাকি 0 হ'ব সেই ভাজকটোৱে হ'ব হাইয়েস্ট কমন ফেক্টৰ গৰিষ্ঠ সাধাৰণ উৎপাদক এটো এতিয়া আমি এনেকৈ লিখিবলগীয়া হলে এনেকৈ লিখিম ইয়াত ভাগশেষ এতিয়া শূন্য হ'ল গতিকে
গতিকে আমাৰ প্ৰণালীও বন্ধ হ'ব। যিহেতু এই পৰ্যায়ত ভাজক ফিফটি ওৱান গতিকে এইট ছিক্স ছেভেন আৰু 255ৰ গসাউ হ'ব 51